সদৌ অসম গৰিয়ামৰিয়া দেখী জাতীয় পৰিষদৰ দৰং জিলা সমিতি আৰু শিপাচৰৰ পথাৰীঘাট অধিৱেশনৰ আদৰণি সমিতি যৌথ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাখন দেওবাৰে আবেলি পথাৰীঘাট কৃষক শ্বহীদ ভৱনত জিলা সভাপতি আমানুল্লাহ পাছাৰ সভাপতিত্বত অনুষ্ঠিত হয়। অহা 29 আৰু 30 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া জিলা সমিতিৰ দ্বিতীয় পূৰ্ণাংগ অধিৱেশন উপলক্ষে অনুষ্ঠিত সভাখনত দৰং জিলা সমিতিৰ সাধাৰণ সম্পাদক চাহাবুদ্দিন আহমেদে আগধৰা সভাত পথাৰীঘাট অধিৱেশনৰ আদৰণি সমিতিৰ সভাপতি আবু আজুব আনচাৰীয়ে অধিৱেশনৰ বিস্তৃত বিৱৰণ দাঙি ধৰে। সভাত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় উপদেষ্টা শহীৰ ভূঞা অসমৰ সাম্প্ৰতিক পৰিস্থিতিত অস্তিত্বৰ সংকটত ভোগা ভূমিপুত্ৰ গৰিয়ামৰীয়া দেখী আদি খিলঞ্জীয়া মুছলমান জনগোষ্ঠীসমূহে নিজৰ হিত মৰ্যাদা উদ্ধাৰ কৰি স্বকীয় সাংস্কৃতিক পৰিচয় ৰক্ষা কৰাৰ লগতে প্ৰাপ্য অধিকাৰ সাব্যস্ত কৰিবলৈ হ'লে কি কি দায়িত্ব পালন কৰিব লাগে তাৰ ব্যাখ্যা দাঙি ধৰে। সভাত কাৰ্যকৰী সভাপতিদ্বয় বাবুল মকছেদ আহমেদ আৰু মইনুল হক শইকীয়াকে ধৰি কেইবাখনো আঞ্চলিক সমিতিৰ বিষয়ববীয়া উপস্থিত থাকি আগন্তুক পথাৰীঘাট অধিৱেশন উদযাপন সম্পৰ্কে মতামত আগবঢ়ায়। দৰং জিলা সমিতি দ্বিতীয় পূৰ্ণাংগ পথাৰীঘাট অধিৱেশন 2022 দাতাৰ নাম ঠিকনা দান বৰঙণি ইমান টকা ধন্যবাদ সহকাৰে গ্ৰহণ কৰি এই প্ৰাপ্তি ৰচিদ প্ৰদান কৰিলোঁ আপোনাৰ বদান্যতাৰ বাবে। ডুমনি চকীৰ প্ৰতিবেদক নিউজ 7।